চক আপোনালোকে মই পৰিয়ালকেইটাৰ লগত কথা পাতি থাকোঁতে শুনিছে শুদ্ধকৈ গোটেইকেইটা পৰিয়ালে শুদ্ধকৈ অসমীয়া কয় আৰু গোটেইকেইটা পৰিয়ালৰ ইয়াত 50 বছৰ হৈছে 71 চন কওক 51 চন কওক সকলো ফালৰ পৰাই তেওঁলোক ভাৰতীয় আৰু অসমীয়া কথা বতৰাও সুন্দৰকৈ অসমীয়াত কৈ আছে অসমীয়া ভাষাত কলেজ স্কুলত পঢ়ে ছোৱালীজনী ক্লাছ 9ত পঢ়ে ছয়খোৱা হায়াৰ ছেকেণ্ডেৰীত পঢ়ে এওঁলোকে কোনো বঙালী মিডিয়াম স্কুলতো নপঢ়ে কোনো বঙালী কথা বতৰাও নাই খাদ্য শস্য উৎপাদন কৰে মানুহক খুৱায় আৰু অসমতে জন্ম হৈছে 50 বছৰ 60 বছৰ শদিয়াত অহাই 50 বছৰ হৈ গ'ল গতিকে এতিয়া তেনেকুৱা হ'লে তেতিয়াহ'লে কোন অসমীয়া কোন বঙালী কোন বিহাৰী এইবিলাকতো বিচাৰি উলিয়াও দিগদাৰ হ'ব অসমীয়া বুলি ক'লে যিকেইটা গুণ থাকিব লাগে ভাষা কৃষ্টি কথা বতৰা গোটেইখিনিয়ে ইয়াত আছে আৰু অসম চুক্তিৰ কথা যিবিলাকে কৈ থাকে সেই চুক্তিৰ সন্মতে এওঁলোক অসমীয়া গতিকে মই ভাবোঁ যে নিজৰ ভিতৰতেই কাজিয়া পেচাল লগাই একাংশই আমাৰ জাতিটোক দুৰ্বল কৰিব খুজিছে আৰু ক'ব নোৱাৰাকৈ সেই ষড়যন্ত্ৰবিলাকত কেতিয়াবা আমি ভৰি দিওঁ চৰকাৰৰ পৰা আমি পৰিয়ালকেইটালৈ সমবেদনা জনাইছোঁ আৰু সকলো দুখ এনেকুৱা পৰিয়ালৰ লগত আমি দুখৰ সমভাগী হওঁ আমি সমভাগী হৈছোঁ আৰু মই ভাবোঁ যে ৰাইজেও সমভাগী হ'ব আৰু সকলোৱে মিলি পৰিয়ালকেইটাক সাহস দিয়াৰ যিটো আমাৰ দায়িত্ব সেই দায়িত্বটো আমি পালন কৰিম মইতো নাজানো কিহৰ কাৰণে আহি কাৰণ কোনোবাই যদি কয় নাগৰিকত্ব বিলৰ কাৰণে মাৰিছে তেওঁলোকতো 71 আগৰ নাগৰিকত্ব বিলৰ কাৰণে এওঁলোকক কিয় মাৰিব কোনোবাই যদি কয় কোনোবাই যদি কয় নাগৰিকত্ব বিলৰ কাৰণে মাৰিছে এওঁলোকেতো অসমীয়াত কথা কয় অসমীয়া স্কুলত পঢ়ে এতিয়া এই পৰিয়ালকেইটাৰ নাগৰিকত্ব বিলৰ লগত কি সম্পৰ্ক এওঁলোকতো 71ৰ পিছত অহা নহয় জালুকবাৰী তেতেলিয়াত জন্মগ্ৰহণ কৰিছে 60 বছৰ ধৰি শদিয়াত আছে আমাৰো হয়তো বহুত মানুহ 60 বছৰ শদিয়াত থকা নাই এওঁলোক আছে